নমস্কাৰ আপুনি চাইছে দা মৰ্নিং শ্ব মই জয়ন্ত মাধৱ গোস্বামী দা মৰ্নিং শ্ব আমি আৰম্ভণিতে জনাও সৰ্বসাধাৰণ ৰাইজৰ মূৰত পুনৰ বিদ্যুতৰ মাধমাৰ শক্তি বিভাগে পুনৰ মাধমাৰ শুধাইছে সৰ্বসাধাৰণ জনতাৰ মূৰত সৰ্বসাধাৰণ গ্ৰাহকৰ মূৰত মাধমাৰ শুধাইছে APDCL এ যত 3 মাহত 3 গুণ পৰ্যন্ত বৃদ্ধি কৰা হৈছে বিদ্যুতৰ মাচুল বছৰত 2-3 বাৰ কৈ বিদ্যুত মাচুল বৃদ্ধি কৰা হৈছে আৰু স্মার্ট মিটাৰে সম্প্ৰতি আনস্মার্ট কৰি পেলাইছে ৰাইজক স্মার্ট মিটাৰ সংযোগৰ পিছতে বৃদ্ধি পাইছে বিদ্যুতৰ মাচুল আৰু যাৰ পৰিপ্ৰেক্ষিতত সোশ্যাল মিডিয়াত ভুক্তভোগী ৰাইজে প্ৰকাশ কৰিছে ক্ষোভ দিল্লী পঞ্জাৱত বিনামূলীয়াকৈ বিজুলী যোগান ধৰাৰ সময়ত অসমত বিদ্যুতৰ নামত চৰকাৰে মাধমাৰ শুধাইছে জনতাৰ মূৰত আৰু এনেদৰে পদে পদে কৰ আৰোপিত কৰ আৰোপ কৰি পদে পদে বিদ্যুত পদে পদে মূল্য বৃদ্ধি কৰি এনেদৰে সৰ্বসাধাৰণক এই মুহূৰ্তত ভাৰাক্ৰান্ত কৰি তোলা হৈছে আৰু যাৰ বাবে এতিয়া ডিঙিত টেটু চেপা দিছে শক্তি বিভাগে বিদ্যুতৰ বিল বৰ্ধিত বিলে চকু কপালত তুলিছে সৰ্বসাধাৰণ জনতাক 2-3 মাহত 2-3 গুণ পৰ্যন্ত বৃদ্ধি কৰা হৈছে বিদ্যুতৰ মাচুল আৰু যাৰ বাবে এতিয়া চকু কপালত উঠিছে বিদ্যুতৰ গ্ৰাহকসকলৰ সৰ্বসাধাৰণ গ্ৰাহকসকলৰ মূৰত পুনৰ ৰাম টাঙোন শুধাইছে চৰকাৰে আৰু চৰকাৰৰ এনে বিদ্যুতৰ বৰ্ধিত মাচুলৰ বাবে তীব্ৰ ক্ষোভ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সৰ্বসাধাৰণ জনতাই We will see into it. We are concerned with the people. We will form a committee in the evening and then we will see to it. Yeah, I have a concern with the public. We will see to what it's going to get it. We will see to it. Okay. We are expecting as soon as it finishes, it is possible. Okay. Let us form a committee. যোৱা দুমাহৰ পৰা আমাৰ বিলটো সাংঘাতিক ধৰণে বৃদ্ধি পাইছে প্ৰথমতে ভাবিলে বৃদ্ধিৰ কাৰণ হয়তো চৰকাৰে আমাৰ ইউনিটৰ চাৰ্জ বৃদ্ধি কৰিছে বা কিবা আন কিবা ধৰণৰ হ'ব পাৰে কিন্তু যোৱাকালি মই দেখিলোঁ যে ইয়াৰ কাৰণ বহুতো আছে যে অকল এটা কাৰণ নহয় ইয়াত দেখিলোঁ যে আমি আগতে 124 ইউনিটলৈকে আমাৰ যিটো ৰেট আছিল 4.90 টকা তাৰ সলনি এতিয়া 5.30 টকা হৈ গৈছে ঠিক তেনেধৰণে 124 ইউনিটৰ পিছৰ যিখিনি বিল তাতো তাতেও মোটামুটি আপোনাৰ 60 পইচাকৈ 45 পইচাকৈ বাঢ়ি গৈছে ফিক্স চাৰ্জৰ সংখ্যা 50.96 টকা আছিল এতিয়া ফিক্স চাৰ্জ 60.15 টকা হৈছে মানে 10.19 টকা বাঢ়িছে শেহতীয়াভাৱে যি বিদ্যুতৰ অত্যাধিক মূল্য বৃদ্ধি কৰিছে ইয়াত কিন্তু সাধাৰণ ৰাইজে কিন্তু মানে ত্ৰাসৰ সৃষ্টি হৈছে আৰু এই চৰকাৰখনে কৰ কাতল যেনেধৰণে সংগ্ৰহ কৰিছে এইটোৱে এখন কল্যাণকামী চৰকাৰৰ চৰিত্ৰ নে তেওঁলোকে মানে ডকাইতৰ ষ্টাইলত তেওঁলোকে কৰ সংগ্ৰহৰ এক নতুন প্ৰক্ৰিয়া তেওঁলোকে হাতত লৈছে আকৌ বৰ্তমান এতিয়া যিসমূহ মিউনিচিপালিটি এলেকা আছে মিউনিচিপালিটি এলেকাসমূহতো নতুনকৈ কৰৰ কাৰণে তেওঁলোকে এছেচমেণ্ট চলাইছে সকলোতে মূল্য বৃদ্ধি আৰু চৰকাৰখনে যে জনসাধাৰণৰ কল্যাণৰ কাৰণে জনসাধাৰণক সকাহ দিব লাগে কিন্তু এই চৰকাৰখনে জনসাধাৰণক সকাহ দিব পৰা নাই আমি আমাৰ বহুত অসুবিধা হৈছে অকল বিদ্যুতৰ মাচুল বুলিয়ে নহয় আমাৰ মানে চাৰিওফালৰ পৰা আমাৰ অসুবিধা হৈছে এতিয়া যিহেতু আপোনালোকৰ মাহেকীয়া বাজেটত কিন্তু বিদ্যুৎ মাচুল বৃদ্ধি হোৱাৰ লগে বাজেটত প্ৰভাৱ পৰিব আপোনাৰ প্ৰভাৱ পৰিব আমি মানে চলা টান হৈ গৈছে বহুত অসুবিধা হৈছে আমাৰ আগতে বিল কম আহিছিলে আগতে ধৰক আপোনাৰ দোকানৰ বিল ধৰক 3200-3500 এনেকুৱা আহিছিলে এইবাৰ 4500 আহিছে আৰু এনেদৰে সৰ্বসাধাৰণ জনতাই তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু কোনো ধৰণৰ পন্থাই এৰা নাই কোনো ধৰণৰ সুৰুঙাই এৰা নাই কৰ বৃদ্ধিৰ ক্ষেত্ৰত বা মূল্য বৃদ্ধিৰ ক্ষেত্ৰত আৰু এইবাৰ বিদ্যুতৰ এই আকাশলংঘী মূল্য বৃদ্ধিয়ে বিদ্যুতৰ মাচুলৰ এই আকাশলংঘী বৃদ্ধিয়ে এতিয়া সকলোৰে চকু কপালত তুলিছে সৰ্বত্ৰে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যি সময়ত দিল্লী আৰু পঞ্জাৱত আপ চৰকাৰে সৰ্বসাধাৰণক বিদ্যুতৰ মাচুল ৰেহাই দি বৃহৎ সকাহ প্ৰদান কৰিছে আৰু তাৰ সম্পূৰ্ণ বিপৰীত এখন ছবি কিন্তু এই মুহূৰ্তত অসমৰ ক্ষেত্ৰত দেখিবলৈ পোৱা হৈছে বিভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকলে প্ৰতিক্ৰিয়া জনাইছে সৰ্বসাধাৰণ ৰাইজৰ এইখিনি মুহূৰ্তত আমাৰ কলিয়াবৰৰ সাংবাদিক দিবাকৰ দাসৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ দিবাকৰ কেনেকুৱা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই মুহূৰ্তত সৰ্বসাধাৰণ জনতাই এতিয়া তিষ্ঠি থাকিব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে সৰ্বসাধাৰণ জনতা হঠাৎ বিদ্যুতৰ মাচুল দুগুণ তিনিগুণ বৃদ্ধি হৈছে যাৰ ফলত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কলিয়াবৰো কিয়নো কালিলৈকৈ 100-200 টকা বিল অহা লোকৰ এতিয়া 500,000 পৰ্যন্ত বিদ্যুতৰ বিল আহিছে আৰু গোপনে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিছে চৰকাৰে আৰু ইয়াত কলিয়াবৰ তাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু মই এজন স্থানীয় সচেতন লগত জানিবলৈ চেষ্টা কৰিম হঠাৎ বিদ্যুতৰ মাচুল বৃদ্ধি হৈছে কি ক'ব
মূল্য বৃদ্ধিয়ে ইতিমধ্যে অসমতো ত্ৰাসৰ সৃষ্টি কৰিছে। মূল্য বৃদ্ধি প্ৰতিটো বস্তুতে মূল্য বৃদ্ধি হৈছে। মূল্য বৃদ্ধি নোহোৱা এনেকুৱা এটা সামগ্ৰী বৰ্তমান অসমত পোৱাটো টান হ'ব যে আমুকতহে বস্তুটোৰ দাম কমিছে, তামুকৰ দামটো কমিছে, সেইবুলি তেনেকুৱা একো ধৰণৰ কথা নাইকিয়া। আপুনি তেলত চাওক, কেৰাচিনত চাওক, আৰু বৰ্তমান সময়ত একেবাৰে এই বৰ্তমান সময়ত চবতকৈ চলি থকা মূল্য বৃদ্ধিটো হৈছে কাৰেণ্টৰ বিল। ইলেক্ট্ৰিচিটি বিলত ইমান বিদ্যুৎ মাচুল যে তাৰ এটা আপোনাক মই উদাহৰণ দিবলৈ বিচাৰিছোঁ দেই, লাইটৰ বিলৰ কিছু ক্ষেত্ৰত উদাহৰণ দিব বিচাৰিছোঁ। আগতে প্ৰতি ইউনিট মানে 124ত মানে 124 ইউনিট প্ৰথমৰ তাত লৈছিল প্ৰতি ইউনিটত 4.90 টকা, বৰ্তমান হৈ আছে তাত 5.30 টকা, প্ৰায় 40 পইচা বাঢ়িলে। 124 ইউনিটৰ পিছত যিটো মানে 125 পৰা ধৰি লওক, তাৰ প্ৰতি ইউনিটত আগত আছিলে 6.15 টকা, বৰ্তমান তাত বাঢ়িলে আপোনাৰ 6.60 টকা, তাত বাঢ়িছে 45 পইচা। আগতে ফিক্স চাৰ্জ আছিল 50.96 টকা, এতিয়া ফিক্স চাৰ্জ হ'ল 60.15 টকা, তাত বাঢ়িলে 9.19 টকা। আগতে গভৰ্ণমেণ্ট ছাবচিডি 125.24 টকা আছিল, এতিয়া গভৰ্ণমেণ্ট ছাবচিডি 93.93 টকা হ'ল, মানে গভৰ্ণমেণ্ট ছাবচিডি 32.24 টকা কমাই দিলে। আগতে ইলেক্ট্ৰিচিটি ডিউটি আছিল আপোনাৰ 57.94 টকা, এতিয়া ইলেক্ট্ৰিচিটি ডিউটিৰে হ'ল আপোনাৰ 69.59 টকা, মানে বাঢ়িল 31.05 টকা। তেনেকে প্ৰতিটো শিতানত যদি আপুনি হিচাপ কৰে তেতিয়াহ'লে আপুনি 84.63 টকা মানে বাঢ়িছে কৰ, আৰু প্ৰতি ইউনিটত বাঢ়িছে 40 পইচা। আপোনাৰ সৰ্বমুঠ 22% কৰ মানে বাঢ়িছে। আপুনি এতিয়া কওক ইলেক্ট্ৰিচ মানে কাৰেণ্টৰ এৰি মানুহে এই ফ্ৰী কাৰেণ্ট দি মানে কিবা দি চৰকাৰে অতি ঘোষণা কৰি আছে, কিন্তু মূল্য বৃদ্ধিৰ ভিতৰত কি কৰিলে? আজি অসমত প্ৰায় মধ্যবিত্ত আৰু দুখীয়া মানুহৰ সংখ্যাই বেছি। এই ৰাইজৰ প্ৰতি যি দুৰ্দশা হৈছে সেইটো চাগে কোনো বুজিব পৰা নাই। আপোনালোক ৰজাঘৰীয়া মানুহ, আপোনালোকে এই বস্তুটোত নজৰ দিয়ক। আৰু ইয়াত মই নতুনকৈ এটা বস্তু সংযোজন কৰিব বিচাৰিছোঁ দেই, এইবাৰ প্ৰতিখন বিলত আপোনালোকে লক্ষ্য কৰিছেনে, APDCL বুলি এটা বস্তু আছে টোটেল চাৰ্জৰ ওপৰত, কাৰেণ্ট যিটো মানে চাৰ্জ বা তাৰ ওপৰত, তাৰ এটা আনুমানিক এটা এমাউণ্ট আহিছে প্ৰত্যেক বিলৰ এগেইনষ্টত, চবৰে বেলেগ ধৰণৰ। মোৰ হাতত যিটো আছে ইয়াত আছে, ইয়াৰ কথা মই বিভাগীয় কেইবাজনো মানুহকো সুধিলো, তেওঁলোকে ইয়াৰ অৰ্থটো আজিলৈকে বুজি পোৱা নাই। আগতে APDCL বস্তুটো কি ইয়াৰ ওপৰত চাৰ্জ নাছিলে, কিন্তু এইবাৰ মোৰ হাতত যিখন বিল আছে তাত আপোনাৰ 94.06 টকা বঢ়াইছে। এইটো বস্তুটো কি আমাক ৰাইজক অলপ বিভাগীয় আমাৰ মন্ত্ৰী নন্দিতা গোৱালেশ্বৰ বাইদেউক অনুৰোধ জনাইছো, ৰাইজক অৱগত কৰক কিছু কথা, আৰু আপোনালোকে এইবিলাক বস্তু নজৰ দিয়ক। ইলেক্ট্ৰিচিটি অকল মোৰ ঘৰৰ কাৰণে বঢ়াই বা বেলেগক কমাই সেইটোতো হোৱা নাইকিয়া, অসমততো সেইটো হোৱা নাই। আপুনি আজি মই কাৰেণ্ট এৰি মই চাকি জ্বলাম, ঠিক আছে মই চাকি জ্বলাম, চাকি কেনেকে জ্বলাম 105 টকা কেৰাচিনৰ লিটাৰ, ঠিক আছে মই মিঠাতেল হেৰি কৰিম, মিঠাতেল কেনেকে 200 টকাৰ ওপৰত মিঠাতেল হৈছে, 180 বা 200 টকা বিভিন্ন কোৱালিটিৰ মিঠাতেল আছে, কি ধৰণে অসম চলিব কওকচোন। মূল্য বৃদ্ধি ক'ত হোৱা নাই? আজি কওক যে আপুনি মূল্য, এই চৰকাৰখন আহিছিল মূল্য ৰোধ কৰিম বুলি, আৰু দিনক দিনা সময় হৈ যোৱাৰ লগে লগে আজি অসমত 15টা বছৰ অতিক্ৰম কৰা উপক্ৰম হৈছে, কিন্তু প্ৰত্যেক বছৰে দাম বঢ়াই গৈ আছে। দাম কমালে কিহত আপোনালোকে চৰকাৰে তথ্য দিয়কচোন যে দাম আঁচনি, আপোনালোকৰ সকলো ধৰণৰ আঁচনি আপোনালোকৰ ভাল, তাত কোনো ধৰণৰ সন্দেহ নাই। প্ৰশ্নটো হ'ল সমগ্ৰ বিষয়টো কিন্তু অন্ধকাৰত আছে, ৰহস্যৰ মাজত আছে সমগ্ৰ বিষয়টো, কি কাৰণত এনেদৰে 2-3 বাৰকৈ হঠাৎ বিদ্যুতৰ মাচুল বৃদ্ধি কৰা হ'ল? সমগ্ৰ বিষয় কিন্তু অন্ধকাৰত, ৰাজহৰ টাৰ্গেট পূৰণ কৰিবৰ বাবে এনেকুৱা ধৰণৰ জনবিৰোধী পন্থা গ্ৰহণ কৰা হৈছে নেকি? কাৰণ ইতিমধ্যে সচেতন ব্যক্তিসকলে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া যে মধ্যবিত্ত শ্ৰেণীৰ লোকসকলে কেনেদৰে চলিব, তিষ্ঠিব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে, সৰ্বত্ৰে মূল্যবৃদ্ধিৰ জুই, মূল্যবৃদ্ধিৰ জুইত সকলো দগ্ধ হ'বলগীয়া হৈছে, দৈনন্দিন বাজেটত আউল লগাইছে শেহতীয়াকৈ এই বৰ্ধিত মাচুলে। বিদ্যুতৰ বিল বৃদ্ধি হৈছে, কিন্তু কিছুমান কৰ লগাইছে ৰাইজে গমেই নাপায়, যাৰ কাৰণে ৰাইজৰ মাজত মানে হাহাকাৰ পৰিছে, কি ক'ব? মই সেইটোৱে কৈ আছো, অত্যাধিক আপুনি আজি যাৰ গমেই নাপায় ক'ত কেনেকে কি ধৰণে, একো কম্পিউটাৰ বিল একো ধৰণৰ কথা নাই, মই আপোনালোকক তাৰে এটা প্ৰমাণ মই ধৰিব পৰা নাই, বেলেগে নাজানো, জানিব পাৰে কোনোবা সদাশয় ব্যক্তিয়ে
কিন্তু মই আপোনাৰ মোৰ বিলৰ এটা কথা কৈছো, এফ পি পি এ বুলি যিটো বস্তু আছে, এফ পি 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 এ তাৰ চাৰ্জ এটা লগাইছে, তাৰ চাৰ্জটো কি মই যেনেকে অৰ্থটো বুজি নিশ্চয় বহুত বহুতো বিষয় বৰ্তমান অজ্ঞাত হৈ আছে। এফ পি পি এ কি হয়, কিহৰ ভিত্তিত ইয়াত চাৰ্জ লগোৱা হৈছে, এইখিনি কথা জানিব বিচাৰিছে। গতিকে এই ক্ষেত্ৰত শক্তিমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। গতিকে পৰৱৰ্তী সময়ছোৱাত এই বিষয়টো কেনেদৰে বিবেচনা কৰে, সৰ্বসাধাৰণ ৰাইজে সকাহ লাভ কৰিবনে নাই, সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন। দিবাকৰ, এই মুহূৰ্তত আমি বিদায় জনাম আৰু এনেদৰে সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, পদে পদে আৰোপিত কৰে, এই মুহূৰ্তত এনেদৰে এতিয়া ভাৰাক্ৰান্ত কৰি তুলিছে সৰ্বসাধাৰণ জনতাক। পৰৱৰ্তী খবৰ, 10 মিনিটৰ বাবে সদন স্থগিত, বিধানসভাত বিৰোধীৰ প্লে কাৰ্ড লৈ প্ৰতিবাদ, নিযুক্তি কেলেংকাৰীক লৈ উত্তাল হৈছে আজি সদনৰ মজিয়া, অধ্যক্ষৰ কাষলৈ গৈ প্ৰতিবাদ সাব্যস্ত কৰে বিৰোধীয়ে, সদনৰ মজিয়াত বহি প্ৰতিবাদ সাব্যস্ত কৰে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে, এফালে শাসক আৰু এফালে বিৰোধী মাজত অসহায় অৱস্থা অধ্যক্ষৰ, যাৰ পৰিপ্ৰেক্ষিতত আজি সদনৰ কাম কাজ 10 মিনিটৰ বাবে স্থগিত ৰাখিবলগীয়া হৈছে। বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজিৰ দিনটোৰ কাৰ্যক্ৰমণিকা 10 মিনিটৰ বাবে স্থগিত ৰাখিবলগীয়া হৈছে। বিধানসভাত বিৰোধীয়ে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ, প্লে কাৰ্ড লৈ বিৰোধীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ, নিযুক্তি কেলেংকাৰীক লৈ এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। নিযুক্তি কেলেংকাৰী, বিভিন্ন পদত যি নিযুক্তি প্ৰক্ৰিয়া চলি আছে, এই নিযুক্তি প্ৰক্ৰিয়াত ব্যাগম কেলেংকাৰী সংঘটিত হোৱাৰ কেইবাটাও অভিযোগ এই মুহূৰ্তত সন্মুখলৈ আহিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত সদনত বিৰোধীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ, অধ্যক্ষৰ কাষলৈ গৈ বিৰোধীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ, সদনৰ মজিয়াত বহি প্ৰতিবাদ সাব্যস্ত কৰিছে বিধায়ক অখিল গগৈ, এফালে শাসক আনফালে বিৰোধী আৰু মাজত অসহায় অৱস্থা অধ্যক্ষৰ। সমগ্র রাজ্য উত্তাল হয়ে আছে নিযুক্তি প্রক্রিয়ার কেলেঙ্কারিক লৈ, কারণ 26,000 নিযুক্তিক লৈ ধনৰ লেনদেন হোৱাৰ গুৰুতর অভিযোগ উত্থাপন কৰি গ্রেপ্তার হৈছে ভিক্টৰ গগৈ। ভিক্টৰ গগৈৰ মুক্তিৰ দাবীটো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। অখিল গগৈ বিনা চৰ্তে ভিক্টৰ গগৈক মুক্তি কৰি দিয়াৰ দাবীত অটল হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে। তেনে সময়তেই জলসম্পদ বিভাগত চাকৰি দিয়াৰ নামত গুৱাহাটী মহানগৰীৰ পৰা 7টাকৈ দালালক, 7টাকৈ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰ পিছতে লক্ষীমপুৰ মেডিকেল কলেজ হাস্পাতালৰ নিযুক্তিত কেলেংকাৰী হোৱাৰ উত্থাপন হৈছে অভিযোগ। এজন প্ৰাৰ্থীয়ে অভিযোগ উত্থাপন কৰাৰ পিছতে সমস্ত কেলেংকাৰী তথ্য পোহৰলৈ আহিছে আৰু তেনে সময়তেই বিধানসভাৰ এই শৰৎকালীন অধিৱেশনত নিযুক্তি কেলেংকাৰীৰ বিৰোধিতাৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বিৰোধীয়ে। সদনত এক প্ৰকাৰ হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে, যাৰ পৰিপ্ৰেক্ষিতত 10 মিনিটৰ বাবে সদন স্থগিত ঘোষণা কৰিবলৈ বাধ্য হৈছে অধ্যক্ষই। আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। ৰাজু, খবৰ সবিশেষ জানিব বিচাৰিম আপোনাৰ পৰা। নিযুক্তি কেলেংকাৰীৰ প্ৰতিবাদত উত্তাল হৈছে সদনৰ মজিয়া। এইটো অৱধাৰিত এটা কথা আছিল যে যিটো নিযুক্তি কেলেংকাৰী হৈছে আৰু প্ৰথমতে যিহেতু ভিক্টৰ দাস যিজন ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে, ভিক্টৰ দাসক লৈ অসম বিধানসভা শৰৎকালীন অধিৱেশন আৰম্ভ হোৱাৰ দিনাৰ পৰা বিৰোধীয়ে কিন্তু সেই সম্পৰ্কে মাত মাতি আহিছে আৰু তাৰ পিছতেই যদি আমি চাওঁ ইটোৰ পিছত কিন্তু এনেধৰণৰ নিযুক্তি কেলেংকাৰী ওলাইছে। লখিমপুৰ মেডিকেল কলেজক লৈ উকা অ' এম আৰ চিৰ যি প্ৰসংগ সেই প্ৰসংগ ওলালে আৰু তাৰ পিছতেই বিধায়ক মানৱ ডেকাৰ অংগহী ভ্ৰমণীয়ে চাকৰি পোৱা বুলি সেই সম্পৰ্কত এনেধৰণৰ কিছু খবৰ ওলাইছে আৰু ইয়াৰ পিছতেই বিৰোধী সক্ৰিয় হৈ পৰিছে আৰু বিৰোধীয়ে আজিৰ দিন ৰাজি পোৱাৰ পাছত যিহেতু শূন্যকালীন 9:30 বজাত যেতিয়া ঘণ্টা আৰম্ভ হ'ল আৰু তাৰ লগে লগে বিৰোধীয়ে প্ৰথমৰ পৰাই সেই বিষয়টোকে উত্থাপন কৰি আছে আৰু তেওঁলোকে বিচাৰিছে যে সদনত এই বিষয়টো আলোচনা হ'ব লাগে, বিস্তৃতভাৱে আলোচনা হ'ব লাগে। কিন্তু ইয়াত যিহেতু শাসকীয় পক্ষৰ পৰা বিশেষকৈ বিধানসভাৰ অধ্যক্ষ যিগৰাকী আছে বিশ্বজিৎ দৈমাৰী, বিশ্বজিৎ দৈমাৰীয়ে তেনেধৰণৰ অনুমতি প্ৰদান কৰা নাই আৰু অনুমতি প্ৰদান কৰাৰ নকৰাৰ লগে লগে বিৰোধী পক্ষৰ পৰা তেওঁলোকে প্লে কাৰ্ড লৈ হাতে হাতে প্লে কাৰ্ড লৈ বিধানসভাৰ মজিয়াতে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিলে আৰু অখিল গগৈয়ে শিৱসাগৰ বিধায়ক অখিল গগৈয়ে যিহেতু পূৰ্বৰ পৰাই মাত মাতি আহিছিলে এই নিযুক্তি কেলেংকাৰীক লৈ আজিৰ দিনটোতো শান্ত হোৱা নাই
অসীম গগৈ আৰু অসীম গগৈয়ে মজিয়াত বহি দিয়া সেই সময়ত দেখা গ'ল যে মজিয়াত তেওঁ বহিছে আৰু বহি লৈ তেওঁ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু ইতিমধ্যে অধ্যক্ষই 10 মিনিটৰ বাবে সদন স্থগিত ৰাখিছে। ইয়াৰ বিপৰীতে আমি এই নিযুক্তি কেলেংকাৰীৰ যিটো প্ৰতিবাদ সেই প্ৰতিবাদৰ কথা হোৱাৰ লগে লগে আৰু এটা কথা ক'ব পাৰি যে সেয়া কিছু পূৰ্ব পৰিকল্পিত আছিলে বিৰোধীয়ে, কাৰণ বিৰোধীয়ে আজি যিটো ৰাজীৱ ভৱনত যিহেতু জিতেন্দ্ৰ সিঙকে ধৰি অগ্ৰস্থ নেতাসকল আছে, ৰাষ্ট্ৰীয় নেতৃত্ব বৰ্তমান অসমত যিহেতু আছে, গতিকে কংগ্ৰেছৰ যিসকল বিধায়ক আছে, কংগ্ৰেছৰ বিধায়কসকলে তেওঁৰ সৈতে যি বৈঠক আছে সেই বৈঠকত মিলিত হোৱাৰ বাবে এক পূৰ্ব পৰিকল্পনা তেওঁলোকে কৰিছিল আৰু শাসকীয় পক্ষক কলচিপত পেলাবৰ বাবে পুৱাৰে পৰা তেওঁলোক সাজু হৈ আছিল, তেওঁলোকৰ ৰণনীতি আছিল। কিন্তু এই ৰণনীতি এক প্ৰকাৰ শাসকীয় পক্ষ গম পোৱা নাছিলে আৰু শাসকীয় পক্ষ গম নোপোৱাকৈ তেওঁলোকে এই ৰণনীতি কৰিছে আৰু ইতিমধ্যে কংগ্ৰেছৰ বহুকেইজন বিধায়ক বাহিৰলৈ ওলাই গৈছে। তেওঁলোকে অৱশ্যে সংবাদ মাধ্যমৰ সন্মুখত একো মত এই মুহূৰ্তলৈকে পোষণ কৰা নাই, কিন্তু আমি পৰৱৰ্তী সময়ত তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিবলৈ যত্ন কৰিম। আৰু বিশেষকৈ বিধায়ক অখিল গগৈ, অধ্যক্ষ অখিল গগৈ আজিৰ দিনটোত মানৱ ডেকাৰ, অতুল্য বিধায়ক মানৱ ডেকাৰ যি অংগী ভংগীয়ে চাকৰি পোৱাৰ খবৰ ওলাইছে সামাজিক মাধ্যমত, সেয়া ভাইৰেল হৈছে। সেই সম্পৰ্কে অখিল গগৈয়ে তাত মাত পাতিছিলে, তেওঁৰ পৰা সেই ভাষ্যও আমি সংগ্ৰহ কৰিবলৈ যত্ন কৰিম। কিন্তু এই বিষয়টো যিটো সদৃষ্ট বিষয় যে নিযুক্তি কেলেংকাৰী, এই নিযুক্তি কেলেংকাৰী লৈ সকলোৱে বিচাৰিছিল যে বিজুতীয়ে সকলোৱে মাত মাতক, কিন্তু আজিৰ দিন সেয়াই দেখা গৈছে। আজি পৰা কালি নতুন দিন পঞ্চমটো দিন চতুৰ্থ দিন এই চতুৰ্থটো দিনত এনেধৰণে বিৰোধীয়ে সজোৰে প্ৰতিবাদ কৰিছে, প্লে কাৰ্ড তেওঁলোকে প্ৰদৰ্শন কৰিছে আৰু তাৰ পিছতে অধ্যক্ষই 10 মিনিটৰ বাবে সদন স্থগিত ৰাখিছে আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ তেওঁলোকৰ ভাষ্য কি হ'ব, তেওঁলোকে কেনেধৰণৰ কি প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোক আগবাঢ়িব, ইয়াত সদনত যিহেতু আলোচনাৰ যি প্ৰক্ৰিয়া সেই আলোচনাৰ প্ৰক্ৰিয়া ইতিমধ্যে মুকলি কৰি দিয়া নাই অধ্যক্ষগৰাকীয়ে, গতিকে অধ্যক্ষই মুকলি কৰি নিদিয়া এটা প্ৰসংগ তেওঁলোকে কেনেধৰণে লৈ আগবাঢ়ে সেই সম্পৰ্কে তেওঁলোকৰ পৰা অৱগত হ'বলৈ আমি যত্ন কৰিম। নিশ্চয় আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। ৰাজু, এই মুহূৰ্তত বিদায় জনাম আপোনাক। আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱাই বিধানসভা চৌহদৰ পৰা এই মুহূৰ্তত খবৰ জনাইছে। 10 মিনিটৰ বাবে সদন স্থগিত ঘোষণা কৰে অধ্যক্ষই আৰু আমি সেই দৃশ্য এই মুহূৰ্তত দেখুৱাই লৈছোঁ এই মুহূৰ্তত পুনৰবাৰ আপোনালোকক, কাৰণ নিযুক্তি কেলেংকাৰীৰ বিৰুদ্ধে সৰভৈ বিৰোধীয়ে প্লে কাৰ্ড প্ৰদৰ্শন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। এক হুলস্থুলীয়া পৰিৱেশ, অসহায় অৱস্থা অধ্যক্ষ বিশ্বজিৎ জৈমাৰীৰ, হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। আনহাতে অৱস্থান গ্ৰহণ কৰি প্ৰতিবাদ সাব্যস্ত কৰে বিধায়ক অখিল গগৈ। ভিক্টৰ দাসৰ মুক্তিৰ দাবীত এই প্ৰতিবাদ সমান্তৰালকৈ লখিমপুৰ মেডিকেল কলেজ হাস্পতালত নিযুক্তি কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে বিৰোধী বিধায়কসকলে। এক হুলস্থুলীয়া পৰিস্থিতিত 10 মিনিটৰ বাবে সদন স্থগিত ঘোষণা অধ্যক্ষ। আৰু গুৰুত্বপূৰ্ণ বিষয়বিলাকে হাউচত চলি আছে, প্ৰত্যেকটো বিষয় গুৰুত্বপূৰ্ণ। আৰু এই মুহূৰ্তত জনাওঁ এটা ব্ৰেকিং নিউজ। NHPCৰ গেৰুকামুখ প্ৰকল্পত পুনৰ অঘটন, খহিপুৰিল 2 নম্বৰ টানেললৈ যোৱা পথৰ এটা অংশ, এই পথটোত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁত, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বৰ্তমান ব্যাহত হৈ পৰিছে। NHPCৰ গেৰুকামুখ প্ৰকল্পত পুনৰ ঘটিল অঘটন, খহিপুৰিল 2 নম্বৰ টানেললৈ যোৱা পথৰ এটা বৃহৎ অংশ, পথটোত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বৰ্তমান ব্যাহত হৈছে। আৰু এই খবৰ বিয়পি পৰাৰ লগে লগে অঞ্চলটোত এক আতংকও বিৰাজ কৰিছে। পুনৰ অঘটন সংঘটিত হৈছে NHPCৰ গেৰুকামুখ প্ৰকল্পত, 2 নম্বৰ টানেললৈ যোৱা পথৰ এটা অংশ খহি পৰিছে, পথটোত সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ। আমি দেখুৱাইছোঁ এই দৃশ্য, নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বৰ্তমান বন্ধ কৰি দিয়া হৈছে, বৰ্তমান ব্যাহত হৈছে কাম কাজ। এয়া 2 নম্বৰ টানেললৈ যোৱা পথ, যিটো পথত এটা প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে, এটা অংশ খহি পৰাৰ দৃশ্য এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে টেলিভিশ্যনৰ পৰ্দাত, আৰু ইয়াৰ পিছতে বৰ্তমান কাম কাজ বন্ধ কৰি দিয়া হৈছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত।
মহানগরীত পুনের শিশু অপহরণের ঘটনা। দশ বছরীয় শিশুক অপহরণ ঘরুয়া বাহন চালকর। ভঙাগড়ের শ্রীনগরের অপহরণের ঘটনা সংঘটিত হয়েছে। এটি কন্যা শিশুক অপহরণ করে নিজের গাড়ি চালকেই টিউশনলে নিয়ার পথত অপহরণের চেষ্টা শিশুটিক। যোরাবাটর গণেশ মন্দিরের সমীপর পর শিশুটিক উদ্ধার করা হয়। শিশুটিক মুক্তির বাবদ দাবি করেছিল 7,00,000 টাকা। আরক্ষীর জালত অপহরণকারী বরপেটার নরহরি বর্মন টিভির পর্দাত এই যুবকজনক প্রত্যক্ষ করেছে। এজন গাড়ি চালক নিজের মালিকরে কন্যাক অপহরণ করে লই গেছিল। এই গাড়ি চালকজনে দশ বছরীয় শিশুক অপহরণ করেছিল। টিউশনলে লই যাওয়ার পথতে অপহরণ করা হয়েছিল কন্যা শিশুটিক। অবশ্যই আরক্ষীর তৎপরতা যোরাবাটর গণেশ মন্দিরের সমীপর পর উদ্ধার করা হয় কনমানি শিশুটিক। শিশুটির মুক্তিপণের বাবদ দাবি করেছিল 7,00,000 টাকা। আরক্ষীর জালত পড়েছে অপহরণকারী বরপেটার নরহরি বর্মন। টিউশনলে নিয়ার পথর পর ডাক্তর বুদ্ধাদিত্য ভট্টাচার্যর কন্যাক অপহরণ করেছিল ঘরুয়া চালক নরহরি বর্মনে। দিশপুর ভঙাগড় বশিষ্ঠ আরক্ষীর তৎপরতার সুকলমে উদ্ধার করা হয় শিশুটিক। আনদিনার দরে কালি সন্ধিয়াও নরহরি বর্মনে শিশুটিক টিউশনলে বলে লই গেছিল। কিন্তু টিউশনলে নিয়ার বিপরীতে নরহরিয়ে অপহরণের চেষ্টা চলায় শিশুটিক। সময় তেতিয়া সন্ধিয়া 7:30 বাজিছিল। খানাপাড়ার গণেশ মন্দিরের পিছফালের এক নিজান ঠাইত গাড়ি রাখি নরহরিয়ে টেলিফোনত শিশুটিক অপহরণ করা বলে জানায় শিশুটির মাতৃক আর দাবি করে 7,00,000 টাকা মুক্তিপণের বাবদ। কর্মসংস্থাপনের বাবে গৈ অরুণাচল প্রদেশের দুর্গম অঞ্চলত আবদ্ধ হয়ে আছে মরাণর খুৱাং বোকাহুলার 11 জনক যুবক। যা 2 সেপ্টেম্বরত ঘরের অরুণাচললে গেছিল এই যুবক কেজন। আর তেতিয়ার যোগাযোগ বিচ্ছিন্ন হয়ে থাকাত চিন্তিত হয়ে পড়েছে পরিয়ালের লোকসকল। খুৱাং বাঘতলি পথারর চিত্রগোহাই আর মরাণর নিতু শর্মা নামের দুজন লোকে অরুণাচলের কোনো ঠিকাদারী প্রতিষ্ঠানের প্রত্যেকজন লোকের বিপরীতে 3,000 টাকা লয় শ্রমিকর যোগান ধরেছিল। অত্যন্ত দুর্গম অঞ্চলত পথ নির্মাণত নিয়োজিত করা হয়েছিল এই যুবক কেজনক। খুৱাঙৰ বাঘতলি পথারর 3 জন যুবকক ইতিমধ্যেই উদ্ধার করে আনিছে পরিয়ালের লোকে। উভতি অহা যুবকেজনের ভাষ্য অনুসরি অরুণাচলের অতি দুর্গম স্থানত প্রতিকূল বতরের মাজতে কামত নিয়োগ করা হয়েছিল। দুর্গম পাহাড়িয়া অঞ্চলত কাম করা কোনো শ্রমিকে পলায়নের চেষ্টা করলে অমানসিক নির্যাতন চলা হব বলে জানিবলৈ দিয়ে যুবককেজনে। ইতিমধ্যে আবদ্ধ হয়ে থাকা যুবকসকলক ঘুরাই আনবলে পরিয়ালের লোকে মরাণর লোক দুজনক অনুরোধ জানাইছে। যদিও কোনো গুরুত্ব প্রদান নকরাত উপায়হীন হয়ে পড়েছে আত্মীয় স্বজন। আমাক আহিলে কি কয় চিত্রগোহাঁই বলে কয় ল'ৰাজনে আহিলে আমাক যে অরুণাচলত কাম করব যাবি বলে সুধিলে। আমি যাম বলে কলো। কি কাম বলো? মো সুধিলো দাম্পা চলাব লাগে। আচ্ছা ঠিক আছে যাম। দরমহা চরমা কি কি দিব সুধিলো। সুধা মেলার পিছত কলে 25,000 টাকা দিব। জে সি বি ড্রাইভার আছে নি কলে? আছে বলে কলো। আছে বলে কোয়ার লগে তার মানে সি হব বলক বলে কলে। কালে যাম নহয়, কালে নহয় নগল, পিছদিনাখন নগল যাম, তার দ্বিতীয় দিনাখন গেছিলো। 2 তারিখে গেছিলো। 2 তারিখে যাওয়ার পিছত তার মানে আমাক গৈ আমি তাত পালোগে। কোয়ার লগে আমি গাড়ি নচলাও কৈছো। গাড়ি নচলাওয়ার পিছত আমি বোলে বেলেগ কাম কওঁ। গাড়ি কেলে নচলাওঁ বোলো? আমি এনেকুৱা পাহাড় ৰাস্তাত গাড়ি চলাব নোৱাৰোঁ। আমি চেণ্ডাৰ হৈ দিলোঁ নচলাওঁ বুলি। আমি কালিলে ঘৰ যাওঁগৈ বুলি আমাক আহিব নিদিয়ে। এতিয়া তহঁতকতো বিকি দিলে ইয়াত কৈছে আমাক 3,000 পইচা গৈ শৰ্মাই গৈ কিনে। দ্য মৰ্ণিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হ'ল এটা চমু বাণিজ্যিক বিৰতিৰ। সাধারণ স্টিল।